ইকো-ফ্ৰেণ্ডলি চৌকাৰ জৰিয়তে গ্ৰামোন্নয়ন সেৱাৰ জৰিয়তে বিনামূলীয়া সেৱা গাঁওসমূহত বিবেক বৰাৰ দৰে কৰ্মোদ্যমী যুৱকৰ উচ্চ চিন্তাধাৰা এয়া সবিশেষ এই বিশেষ প্ৰতিবেদনত গ্ৰামাঞ্চলত প্ৰকৃততে কিমান উন্নয়নে ঢুকি পাইছে বিজ্ঞানৰ জয়যাত্ৰাত গাঁওসমূহত বিজ্ঞান কিমান আশীৰ্বাদ হৈছে আজি আমি দেখুৱাম গাঁৱৰ এখন যুগাত্মক প্ৰতিচ্ছবি কেমেৰাত দেখা এইটো এটা আধুনিক আৰ্হিৰ চৌকা কম পৰিমাণে কাৰ্বন ডাই অক্সাইড নিৰ্গত হোৱাকৈ নিৰ্মিত এই বিশেষ চৌকাটিয়ে সদ্য ব্যৱহৃত চৌকাতকৈ বহু কম পৰিমাণে ধোঁৱা নিৰ্গত কৰে আৰু ইন্ধনৰ সঠিক ব্যৱহাৰ কৰে অসমৰ গাঁৱে ভূঞে প্ৰায় 7 লক্ষাধিক লোকৰ ঘৰত বিভিন্ন আঁচনিৰ জৰিয়তে কাম কৰিছে সেৱাই অনাগত সময়ত 50,000 লোকৰ পাকঘৰত আধুনিক চৌকা স্থাপনৰ পৰিকল্পনা হাতত লৈছে এই বেচৰকাৰী সংস্থাটোৱে এনেধৰণৰ উন্নয়নসমূহৰ জৰিয়তে গাঁওবোৰো বিকশিত হৈছে প্ৰিয় দৰ্শক আমি উপস্থিত আছোঁ যোৰহাট জিলাৰ এয়া শিলিখাবাৰী অঞ্চলত এয়া দেখিছে সম্পূৰ্ণ এটা গ্ৰামাঞ্চলৰ পৰিৱেশ গাঁৱৰ ঘৰ আৰ্থিক অৱস্থাও সুচল নহয় এফালে টিং আছে আৰু আনফালে এয়া চালে পানী কটা এখন ঘৰত সকলোৰে চিন্তা মহিলাগৰাকী যে কেনেকৈ এসাঁজ কম সময়ত আৰু অতি সোনকালে আচলতে এনেকুৱা এটা পৰিৱেশৰ পৰা এসাঁজ খুৱাই মানুহজনক কামলৈ পঠিয়াব পাৰে আৰ্থিক অৱস্থাও যিহেতু সুচল নহয় কিন্তু এনেকুৱা এটা পৰিৱেশত এটা নতুন উদ্ভাৱনী চিন্তাৰে উন্মেষ ঘটাবলৈ সক্ষম হোৱা এটি সুন্দৰ বাতৰি আপোনালোকলৈ লৈ আহিছোঁ এই প্ৰতিবেদনত চাৰিবেলা চাৰিসাঁজ ৰন্ধন প্ৰকৰণৰ সময়তে ৰান্ধনীগৰাকীৰ চিন্তা হয় কি বনাব কেনেদৰে বনাব খৰধৰকৈ সময়ৰ চকৰিত পাকঘূৰণি খাই এসাঁজ ৰান্ধি খুৱাই কামলৈ পঠিয়াব লগা হয় গিৰিহঁতক স্কুললৈ পঠিয়াব লগা হয় ল'ৰা ছোৱালীহঁতক বৰ্তমান মূল্যবৃদ্ধিৰ যুগত কেঁচা খৰিত বাঁহৰ চুঙাৰে ফুৱাই ৰন্ধা সময়ছোৱাতে গাঁৱৰ ঘৰে ঘৰে এমুঠি হাঁহি বিৰিঙাবলৈ সক্ষম হ'ল কৰ্মৰ জৰিয়তে অসমত এক পৰিচয় হৈ পৰা সেৱা বেচৰকাৰী সংস্থা যিবোৰ ঘৰত ৰন্ধনত অত্যধিক খৰি ব্যৱহৃত হয় সেইসমূহ ঘৰত কম খৰি ব্যৱহাৰেৰে কাৰ্বন ডাই অক্সাইড কম পৰিমাণে নিৰ্গমন হোৱা এটা সুস্থ পৰিৱেশ গঢ়ি তোলাত এই অত্যাধুনিক চৌকাটোৱে সুপ্ৰভাৱ পেলাই আহিছে প্ৰিয় দৰ্শক আমি এতিয়া শিলিখাবাৰী গাঁৱৰ এই পাকঘৰ এটাত আছোঁ মোৰ কেমেৰা পাৰ্চন সতীৰ্থ ৰাকেশ সাহু আছে তেওঁ আপোনাৰ সামগ্ৰিক পৰিৱেশটো দেখুৱাব য'ত আমি এটা নতুন বস্তু দেখিবলৈ পাইছোঁ কয় বোলে অভাৱে আৱিষ্কাৰৰ মূল আৰু এই যে চৌকাটো দেখিছে আপোনালোকে এইটো এটা নতুন প্ৰজেক্ট আমাৰ ইমপ্লিমেণ্ট কৰিছে সেৱাৰ জৰিয়তে যিটোৱে নেকি এতিয়া সাংঘাতিক এটা আমাৰ অসমৰ যিটো পৰিৱেশ সেই পৰিৱেশলৈ এটা নতুন জোৱাৰ সৃষ্টি কৰিছে নতুন বস্তু এটা চাই সকলোৱে ভাল পায় খুব সূক্ষ্মভাৱে আমাৰ ৰাকেশে দেখুৱাব ইয়াত আচলতে কিদৰে আমাৰ গ্ৰামাঞ্চলৰ মহিলাসকলে এই পৰিৱেশৰ লগত সমানে সুসম্পৰ্কতা ৰাখি ইয়াত এই চৌকাত ৰন্ধন প্ৰকৰণ কৰিছে আৰু এই ধুনীয়াকৈ সজাই পৰা তোলাৰ আঁৰৰ ব্যক্তি এজনৰ অন্যতম হৈছে বিবেক বৰা আমি যাৰ লগত আজি প্ৰতিবেদন দেখুৱাই আহিছোঁ কথা পাতি আহিছোঁ বিবেক সেৱাৰ জৰিয়তে এইটো সাংঘাতিক এটা নতুন আলোড়ন সৃষ্টি কৰা আপোনালোকৰ কাম ইয়াৰ বিষয়ে অকণমান জনাবচোন কেনেদৰে কি আচলতে পৰিৱেশৰ লগত সম্পৰ্ক ৰাখি এই প্ৰজেক্টটোলৈ আগবাঢ়িলে আমি এই যিটো চৌকা আমি কৰি আছোঁ ইয়াৰ মডেলটোৰ নাম হৈছে দীনবন্ধু আৰু এই চৌকা প্ৰজেক্টটো আমি এটা US বেছ অৰ্গেনাইজেশ্যন CQS কেপিটেলৰ লগত এছ'চিয়েট হৈ পেলাই আমি কামখিনি কৰিছোঁ আৰু আমি এই মডেলটো কৰাৰ কাৰণ এইটোৱে যে আমি অসমত মানে আমাৰ যিখিনি এতিয়া আমি ৰেগুলাৰলি আমাৰ যিটো খাদ্য বনাবৰ কাৰণে খোৱা বনাবৰ কাৰণে ৰাতি আৰু ৰাতিপুৱা বা আবেলি সময়ত আমি খানা যোগাৰ কৰোঁ সেই সময়ত আমাৰ বহুত বেছি পৰিমাণে খৰি ইউজ হয় আৰু খৰিৰ ফলত কি হয় আমি বহুত নজনাকৈ আমি পৰিৱেশটো ধ্বংস কৰি থাকোঁ গতিকে আমি সেই খৰি কম ইউজ কৰিবৰ কাৰণে আমি এই চৌকাটো মানে ইমপ্লিমেণ্ট কৰিছোঁ আৰু এই ইমপ্লিমেণ্টেশ্যনৰ ক্ষেত্ৰত আমাৰ CQS কেপিটেলে এই চৌকাটো ডিজাইন আৰু এইখিনি ডেভেলপমেণ্ট কৰিছে আমি জাষ্ট প্ৰজেক্টটো আমি ইমপ্লিমেণ্ট কৰিছোঁ এই পাৰ্টটোত অসমৰ বেলেগ জেগাত আৰু গ্ৰাম্যাঞ্চলত গৈ পেলাই এই প্ৰজেক্টটো মানুহৰ বেনিফিচিয়াৰী ওচৰলৈকে লৈ যোৱা কাম কৰিছোঁ তাৰ লগতে মানুহবোৰক এৱাৰ কৰিছোঁ যে এই চৌকাটো ইউজ কৰিলে মানুহৰ হেল্থ হেজাৰ্ডৰ যিখিনি মানে বেনিফিট আছে যেনেকৈ প্ৰব্লেম আগতে আছিলে যেনেকৈ এই চৌকাটো ইউজ কৰাৰ আগতে আমাৰ যিটো চৌকা আছিলে সেই চৌকাটোত বহুত বেছি পৰিমাণে কি হয় ধোঁৱা ওলায়
নোলায় যাৰ ফলত কি হয় আমাৰ যিবোৰ মাইকী মানুহ থাকে গাঁৱত মানে চৌকাটো ইউজ কৰা সেই মাইকী মানুহখিনি মানে আপোনাৰ চকুৰ প্ৰব্লেম হয় কেটৰেক্টৰ প্ৰব্লেম হয় হাওঁফাওৰ প্ৰব্লেম হয় ক'ভিডৰ সময়তো আমাৰ সেই তেনেকুৱা হাওঁফাওৰ প্ৰব্লেমৰ কাৰণে বহুত বেছি প্ৰব্লেম হৈছিলে চ' এতিয়া আমি সেই প্ৰব্লেমখিনি এই চৌকাটোৰ থ্ৰুৱেদি মানে নহয় কাৰণ ইয়াত আপোনাৰ ধোঁৱাটো আপুনি দেখিছেই যে ধোঁৱাটো ইয়াতে আপোনাৰ চকুত মানে নালাগে আৰু সি চিমনি দি বাহিৰলৈ যায় গতিকে আমাৰ কি হয় যে যিটো ধোঁৱা আমি চকুত পাব লাগিছিলে বা আমি আমাৰ গাত মানে সোমাব লগা আছিলে নাকেৰ থ্ৰুৱেদি গতিকে সেই বস্তুটো আমাৰ নহৈছে গতিকে তাৰ ফলত আমাৰ কি হৈছে আমাৰ হেল্থ বেনিফিটখিনি হৈছে তাৰ লগতে আমি এনভাইৰমেণ্ট যিটো বেনিফিট হয় এনভাইৰমেণ্ট বেনিফিটটো এনেকৈ হৈ আছে যে আমি আগতে কি কৰোঁ 10 কেজি মিনিমাম যদি আপুনি ধৰি 10 কেজি খৰি ইউজ হৈ আছে আমি ৱেইট কৰি খৰি কেতিয়াও আমি মানে খানা আজিলৈকে বনোৱা নাই বা খাদ্যবস্তু বনোৱা নাই কিন্তু আমি যদি চাওঁ যে আমি মিনিমাম 12-15 কেজি বা কিছুমান ঘৰত আমি দেখিছোঁ যে 16-17 কেজিলৈকে খৰি ইউজ কৰে মানে পানী গৰম কৰে ঠাণ্ডা দিনত বা হেৰি কৰে গতিকে সেই যে খৰিখিনি ইউজ হয় বহুত বেছি পৰিমাণে খৰি ইউজ হয় যদি আমি 365 দিনত ইনটু কৰি যাওঁ তেতিয়া চাব যে আপুনি বহুত পৰিমাণে খৰি আপুনি ইউজ কৰি আছে এতিয়া আমি এই চৌকাটোত কি হৈছে আমি সেই যিটো আপোনাৰ 15-20 কেজি খৰি ইউজ হৈ আছিলে নহয় তাৰ পৰা কমি ধৰক 2-3 কেজি খৰিত আমাৰ কাম হৈ গৈছে গতিকে আপুনি যদি সেইটো ইনটু কৰি চায় আৰু মাজত যিটো গেপ দেখিব আমি যিটো খৰি বচাই দিলোঁ সেই খৰিটোত অলমষ্ট আপুনি যদি বছৰটোৰ মূৰত যদি আপুনি চাই যে আমি কিমান খৰি বচালোঁ তেতিয়া আপুনি দেখিব মোটামুটি আপুনি ভাল এজোপা গছ মানে ভাল এটা পৈণত গছ মানে সেই পৈণত গছৰ তেনেকুৱা মোটামুটি আপুনি গছ হিচাপত আমি যদি চাওঁ তেতিয়াহ'লে আপুনি 7-8 জোপা ভাল ভাল গছ আপুনি বচাই দিছে গতিকে এনভাইৰমেণ্টত সেই গছকেইজোপা বচোৱাৰ কাৰণে আমাৰ এনভাইৰমেণ্টৰ কাৰণে বেনিফিট হ'ল যিটো আমি পৰ্যাপ্ত পৰিমাণে যিটো আমাৰ গ্ল'বেল ৱাৰ্মিং হৈ আছে গৰম আৰু যিটো পৰিসৰ চেঞ্জ হৈ আছে সেই পৰিসৰ চেঞ্জ হৈ থকাৰ কাৰণে আমাৰ গৰমৰ মাত্ৰাটো বাঢ়ি আহিছে দিল্লীত এতিয়া মানে গৰমৰ কাৰণে আপোনাৰ বন্ধ দিব লগা মাজত চিটুৱেশ্যন আহিছিলে গতিকে অসমতো যে তাৰ তেনেকুৱা নহ'ব সেইটো নহয় গতিকে গৰম আমি ভবাতকৈ বেছি এতিয়া অনুভৱ কৰি আছোঁ গতিকে সেই গৰমখিনি এই প্ৰজেক্টবোৰৰ থ্ৰুৱেদি আমি যিটো এনভাইৰমেণ্টত ওজন স্তৰত আমি অদৰকাৰী গেছ কিছুমান বহাই আছোঁ কাৰ্বনৰ পৰা আৰম্ভ কৰি মিথেন এইবোৰ অদৰকাৰী যিবোৰ গেছ বচাই আছোঁ সেই গেছবোৰ আমি কমাব পাৰিম তাৰ ফলত কি হ'ব আমাৰ পৰিৱেশটো সুস্থ হ'ব আমি আমাৰ যিখিনি অহা প্ৰজন্ম আছে আহি থকা প্ৰজন্ম আছে সেই প্ৰজন্মখিনিক আমি এটা সুস্থ আৰু সবল আমি এটা বাতাবৰণ দিব পাৰোঁ আৰু এটা পৰিৱেশ দিব পাৰোঁ সেইটো উদ্দেশ্যলৈ কামখিনি কৰা গৈছে খুব স্পৰ্শকাতৰ এটা প্ৰাসংগিক বিষয় তাত আপোনালোকে কাম কৰি আছে কাৰণ বৰ্তমান সময়ত এইটো এটা খুবেই নিতান্ত প্ৰয়োজনীয় হৈ আছে কাৰণ পৰিৱেশৰ ওপৰত আমি যিমান সজাগতা সৃষ্টি কৰোঁ লাগিলে কিন্তু তাক আমি বিকল্প হিচাপে আমি কিছুমান বস্তু এনেকুৱা উদ্ভাৱন কৰিব লাগিব বা আৱিষ্কাৰ কৰিব লাগিব যাৰ জৰিয়তে আমাৰ পৰিৱেশটো সুৰক্ষিত হৈ থাকিব আৰু সমসামৰিকভাৱে আমি উন্নয়নৰ দিশলৈ আমি ধাৱমান হ'ব পাৰিম আমাৰ লগত এগৰাকী বাইদেউ আছে আমি বাইদেউৰ পৰা জানিবলৈ চেষ্টা কৰিম বাইদেউ এই আপোনাৰ দীনবন্ধু যিটো প্ৰকল্পৰ আৰ্হি যিটো চৌকা সেই চৌকাটোৰ জৰিয়তে আপুনি কেনেকুৱা সুবিধা অসুবিধা অনুভৱ কৰিছে হয় বাইদেউ এতিয়া আমি বহুতেই খুবেই সুখী মানে আগতে যেনেকৈ আমি ভাত ৰান্ধোতে চৌকা ধোঁৱা মানে চকুত সোমাইছিলে এতিয়া সেইকণ নাই আৰু খৰি মানে খুব কম খৰচ হয় আৰু খুব পটককৈ মানে হৈ যায় এই প্ৰথমটোত মানে আমি ভাত বহালে ইটোত দালি বহাই দিলে পটককৈ হৈ যায় হয় কম সময়ত ৰন্ধন প্ৰকৰণ সম্ভৱ হৈছে আৰু এটা কথা সূক্ষ্ম দৃষ্টিৰে লক্ষ্য কৰি আমি দৰ্শকসকলৰ আগত দেখুৱাব পাই খুব ভাল লাগিছে যে এই দুখন বেৰৰ মাজত যদি আপোনালোকে পাৰ্থক্যখিনি পৰিলক্ষিত কৰে মোৰ কেমেৰা পাৰ্চন সতীৰ্থ ৰাকেশ সাহু আছে তেওঁ সামগ্ৰিক পৰিৱেশটো দেখুৱাব আচলতে এখন বেৰলৈ যদি আপোনালোকে লক্ষ্য কৰে সেইখন এখন ক'লা কৰি ৰাখিছে ধোঁৱাই আৰু এখন সম্পূৰ্ণ একেধৰণে আছে ইয়াৰ পৰা নিশ্চয়কৈ স্পষ্টভাৱে ওলাই থকা দুখন প্ৰতিচ্ছবি আপোনাক নিশ্চয় অনুমান কৰাব পাৰিছে যে এই চৌকাটোৰ ইয়াৰ আচলতে সুবিধা বা অসুবিধা কিমান কিন্তু সেই সুবিধাবোৰতকৈও পৰিৱেশৰ ওপৰত ই কিদৰে আচলতে প্ৰভাৱ বিস্তাৰ কৰিছে সেয়া স্পষ্টকৈ ওলাই থকা এখন প্ৰতিচ্ছবি বিবেক বৰাৰ দৰে উদ্যমী যুৱকৰ উচ্চ মানসিকতা সমাজৰ বাবে আদৰণীয় সেৱা বেচৰকাৰী সংস্থাৰ উদ্যোগত শৈক্ষিক সামাজিক অৰ্থনৈতিক পাৰিৱেশিক উন্নয়নত সমাজৰ হিতাৰ্থে কাম কৰাটো খুবেই প্ৰশংসনীয় সেৱাৰ এই কামসমূহ ইতিমধ্যে সকলোতে বিয়পি পৰিছে পৰিৱেশ সজাগতাৰ কথা ক'বলৈ গ'লে এনেধৰণৰ প্ৰকল্পবোৰে অসমকে আদি কৰি ভাৰতৰ বিভিন্ন ৰাজ্যত ইক' ফ্ৰেণ্ডলি এটা পৰিৱেশ সম্ভৱপৰ কৰি তুলিছে যোৰহাট জিলাৰ তিতাবৰত ইতিমধ্যে ৩০০তধিক গ্ৰামাঞ্চলত এই চৌকা ব্যৱহৃত হৈছে ৰান্ধনীসকলেও কিমান উপকৃত হৈছে সেয়া আমাৰ সংবাদ মাধ্যমত এনেদৰে প্ৰকাশ কৰিছে
আমি শিলিখাবাৰী আন এঘৰত আহি উপস্থিত হৈছোঁহি এতিয়া, য'ত দীনবন্ধু চৌকাৰ সহায়েৰে এতিয়া আচলতে ৰন্ধন প্ৰকৰণৰ এটা খুব আচলতে সুবিধাজনক এটা কাম হৈছে। বাইদেউ এগৰাকী আছে আমাৰ লগত। বাইদেউ, আপুনি কেনেকুৱা অনুভৱ কৰিছে এই চৌকাৰ জৰিয়তে? আমি ভাল পাইছোঁ। আগতকৈ ধোঁৱাটো কম, খৰি কম খায়, কম খৰচত আমি বনাইছোঁ, ভালে পাইছোঁ। প্ৰিয় দৰ্শক, আমি ইক' ফ্ৰেণ্ডলি ষ্ট'ভৰ ওপৰত আমি আপোনালোকক দেখুৱালোঁ দীনবন্ধু ষ্ট'ভত কিদৰে আচলতে ৰন্ধন প্ৰকৰণত সুবিধা হৈছে, কম খৰিতে আচলতে পৰিৱেশৰ লগত আমি এটা সুসম্পৰ্ক গঢ়ি এতিয়া এইটো ষ্ট'ভত দেখুৱাইছোঁ, যিটো ষ্ট'ভ আচলতে যিকোনো ঠাইলৈ আপুনি সহজতে লৈ যাব পাৰে। এতিয়া আমি গাঁৱলৈ আহিছোঁ যিহেতু, আৰু আমাৰ গাঁৱৰ যি সহজ সৰল আমাৰ মানুহবিলাকৰ আৱেগ অনুভূতি, জীৱন ধাৰা, জীৱনশৈলী, আমি সেই সম্পৰ্কে আপোনালোকক বঢ়াই কোৱাৰ কোনো প্ৰয়োজনেই নাই। ইয়াত আমি আজি চাহ খাই যাম বাইদেউৰ পৰা, কিন্তু বাইদেউ এটা খুব ধুনীয়াকৈ আপুনি চাহকাপ বনাইছে এই ইক' ফ্ৰেণ্ডলি ষ্ট'ভত। কেনেকুৱা লাগিছে বাৰু ষ্ট'ভটো ব্যৱহাৰ কৰি? বৰ্তমান ভালেই লাগিছে। মই প্ৰায় ব্যৱহাৰ কৰি থাকোঁ। যোনদিনা আজি 3-4 মাহ হ'ব হ'ল ন, তেতিয়াৰ পৰা আমি ব্যৱহাৰ কৰোঁ। মই হয়, সুবিধাজনক হয়নে সকলো ফালৰ পৰা? ঠিকেই হয়, সুবিধা হয়। হয়, আমাৰ গাঁওবিলাক আচলতে উন্নয়ন হ'ব লাগে, আৰু এনেকুৱা নতুন চিন্তাধাৰাৰে যদি গাঁওবিলাক উন্নয়ন হয়, সঁচা অৰ্থত তেতিয়াহে আচলতে উন্নয়ন হ'ব পাৰে। আৰু ইক' ফ্ৰেণ্ডলি এই ষ্ট'ভসমূহৰ জৰিয়তে যি নতুন আলোড়ন সৃষ্টি কৰা হৈছে, পৰিৱেশ সজাগতাৰ লগত সামঞ্জস্য ৰাখি আগবঢ়া হৈছে, আমি আশা কৰিম অনাগত সময়ছোৱাত আকৌ নতুন ধাৰা কিছুমান অব্যাহত থাকক, আৰু যিয়ে আমাৰ সমাজখন প্ৰগতিশীলত আগবঢ়াৰ লগতে পৰিৱেশৰ লগতো এক সুসম্পৰ্ক বজাই ৰাখক। বহনক্ষম উন্নয়নৰ ধাৰণাৰে সেৱাই যিদৰে উন্নয়নৰ দিশত আগবাঢ়িছে, সেই ধাৰণাই পৰিৱেশৰ ওপৰত অনাগত সময়ত বহুতো কুপ্ৰভাৱ পেলাব। প্ৰদূষণৰ মাত্ৰা দিনক দিনে ইমানেই বৃদ্ধি পাইছে যে বৰ্তমান নিয়ন্ত্ৰণ কৰাটো খুবেই জটিল হৈ পৰিছে। এই সময়ত এনেধৰণৰ দূৰদৰ্শী চিন্তাবোৰে পৰিৱেশ সুৰক্ষা দিয়াৰ লগতে সমাজৰো সৰ্বাংগীন বিকাশ কৰিব। সেৱাৰ গঠনমূলক কাম কাজবোৰ চৰকাৰী আঁচনিৰ পৰা বাদ পৰি যোৱা অত্যাৱশ্যকীয় কামবোৰ হৈছে, আৰু সেয়াই এতিয়া সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে। বিশ্বৰ বহু দেশৰ সমাদৰো লাভ কৰিছে এই বেচৰকাৰী সংস্থাটোৱে। প্ৰিয় দৰ্শক, আপোনালোকে দেখিলে গ্ৰাম্যোন্নয়ন কিদৰে হৈছে আচলতে। আমাৰ পৰিৱেশক বিনষ্ট নকৰাকৈ কিদৰে আমাৰ ৰান্ধনীসকলে ৰন্ধন প্ৰকৰণ কৰিছে এটা উন্নত প্ৰযুক্তিৰ জৰিয়তে চৌকা ব্যৱহাৰ কৰি। দীনবন্ধু দেখিলে এতিয়া এইটো যিটো ষ্ট'ভ দেখিছে, মোৰ লগত ৰাকেশ আছে, ৰাকেশে দেখুৱাব পৰ্টেবল এটা ষ্ট'ভ, যিটোৰ জৰিয়তে আপোনালোকে যিকোনো ঠাইতে সুবিধা অনুযায়ী কম খৰিতে এনেদৰে ৰন্ধন প্ৰকৰণ কৰিব পাৰে, আৰু যাৰ পৰা খুব সুস্বাদু খাদ্য আপোনালোকে গ্ৰহণ কৰিব পাৰে। এই উচ্চ যি চিন্তাধাৰা, সেই নতুন চিন্তাৰ উন্মেষ ঘটাইছে আমাৰ বিবেক বৰুৱাৰ লগত জড়িত হৈ থকা সেৱাৰ যিটো বেচৰকাৰী সংস্থা, তাৰ জৰিয়তে। বিবেক, আপোনাৰ যি চিন্তাধাৰা সঁচাকৈ আমি প্ৰশংসা কৰিবই লাগিব। অসমীয়া ডেকা হিচাপে আপুনি বহুতো ভাল গঠনমূলক কাম কৰি আছে বিগত সময়ছোৱাত। এই সেৱাৰ যিটো আপোনালোকৰ গ্ৰাম্যোন্নয়নৰ যিটো সেৱা, সেই সেৱা কিদৰে আৰম্ভ হ'ল? আমি 2012 চনৰ পৰা আমি সেৱাৰ কাম আৰম্ভ কৰিছোঁ। কিন্তু 2012 চনত আমি আৰম্ভ কৰোঁতে তেতিয়া আমি ৰিয়েলাইজ কৰা নাছিলোঁ যে তাক আমি ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে। 2014 চনত আমি ফৰ্মেলি সেৱাক ৰেজিষ্ট্ৰেশ্যন কৰিছিলোঁ ছ'চাইটি ৰেজিষ্ট্ৰেশ্যন এক্টৰ আণ্ডাৰ। তাৰপিছত আমি পৰ্যায়ক্ৰমে আমি ছ'চাইটিত যিখিনি আমাৰ ছ'চিয়েল যিখিনি প্ৰব্লেম বা ইকনমিক প্ৰব্লেম বা আৰম্ভ কৰি এনভাইৰনমেণ্ট প্ৰব্লেম আছে, এই প্ৰব্লেমবোৰ আমি সূক্ষ্মভাৱে পৰ্যবেক্ষণ কৰিছিলোঁ, আৰু পৰ্যবেক্ষণ কৰাৰ অন্তত বহুত ধৰণৰ প্ৰব্লেম আমাৰ আগত আহিছিলে। আমি আমাৰ সাধ্য অনুসৰি প্ৰব্লেমবোৰ আমি তাৰ এটা উপায় আমি চিন্তা কৰি তাৰ চলিউশ্যন আমি ৰাস্তা উলিয়াই গৈছিলোঁ। আৰু সেই চিন্তাবোৰ বা চলিউশ্যনবোৰ কৰি যোৱাৰ মাজতে আমি বহুত মানুহ লগ পাই গৈছিলোঁ যোনে ছ'চাইটিৰ কাৰণে বা এনভাইৰনমেণ্টৰ বা বেলেগ ইছ্যুৰ ওপৰত কাম কৰি আছিলে। তো সেই ক্ষেত্ৰত 2016 চনত মানত আমি ত্ৰিদীপ কুমাৰ গোস্বামী, তেখেত নলবাৰীৰ হয়, অসমৰে সন্তান, আৰু অসমৰ বাহিৰত থাকি তেখেতে খুব ভালভাৱে আৰু এনভাইৰনমেণ্টৰ হৈ কাম কৰি আছে। আৰু মই ভাবোঁ অসমত তেখেত পায়নিয়াৰ ইন টাৰ্মছ অফ কাৰ্বন ক্ৰেডিট বিজনেছ যিটো আছে, তেখেতে 18-22 বছৰমান তেখেতে এই ফিল্ডত কাম কৰি আছে বহুত বহলভাৱে। আৰু তেখেতৰ লগত আমি কথা পাতি প্ৰথম কাৰ্বন ক্ৰেডিটৰ বিজনেছৰ বিষয়ে জানিছিলোঁ। তাৰপিছত লাহে লাহে আমি সেই তেখেতৰ থ্ৰুৱেদিয়ে আমাৰ নলেজবোৰ অলপ পৰিসৰটো বাঢ়িলে, আৰু আমি নিজে ষ্টাডি কৰিব ল'লোঁ। আৰু ষ্টাডি কৰাৰ অন্তত আমি কাৰ্বন প্ৰজেক্টবোৰৰ অলপ আমি ইমপ্লিমেণ্টৰ কাৰণে কামবোৰ আৰম্ভ কৰিলোঁ। তেখেতেই প্ৰথম পথ প্ৰদৰ্শক আছিলে যোনে কাৰ্বন ক্ৰেডিট বা এনভাইৰনমেণ্টৰ যে ছাষ্টেইনেবল ৱেত যে কাম কৰিব পাৰি, সেই বস্তুবোৰ আমাক জনাইছিলে। তাৰ পাছত আমি পৰ্যায়ক্ৰমে সেই বস্তুবোৰৰ লগত জড়িত হৈ গৈছিলোঁ, আৰু সেই যিটো এজেঞ্চি আছিলে চিকুৱেছ কেপিটেল, তেখেতলোকৰ লগত আমাৰ ফাৰ্ষ্ট কাৰ্বন প্ৰজেক্ট আমি অসমত কৰিছিলোঁ। আৰু আপোনাক জনাবলৈ পাই সুখী যে অসমে
প্ৰথমবাৰৰ বাবে কমাৰ্চিয়েলভাৱে অসমত কাৰ্বন ক্ৰেডিট প্ৰজেক্ট কাৰ্বন ফাইনেন্সিং প্ৰজেক্ট এই আপোনাৰ দেখা পালে যিটো আমাৰ চাইন প্ৰজেক্ট নামৰ এটা প্ৰজেক্টৰ থ্ৰুৱেদি তাৰপিছত আমি ষ্ট'ভৰ প্ৰজেক্ট ছেকেণ্ড প্ৰজেক্ট আমাৰ কাৰ্বন ফাইনেন্সিঙৰ প্ৰজেক্ট অসমে দেখিবলৈ পালে তাৰ আগত অসমত কোনো ধৰণৰ কাৰ্বন ক্ৰেডিট প্ৰজেক্ট বা কাৰ্বন ফাইনেন্সিং প্ৰজেক্ট বা কাৰ্বন নিউট্ৰেলৰ ক্ষেত্ৰত কৰিব লগা প্ৰজেক্ট মানে লাৰ্জ স্কেলত নাছিলে যিবোৰ হৈছিলে যে সৰু স্কেলত হৈ আছিলে বাট তাৰ কোনো ধৰণৰ ডকুমেণ্ট বা কেলকুলেশ্যন নাছিলে গতিকে আমি এই ডকুমেণ্টবোৰ কৰিছোঁ যাতে এই কিমান ধৰণৰ কাৰ্বন আমি বচাব পাৰিছোঁ সেই গোটেই বস্তুবোৰ এই প্ৰজেক্টটোৰ আওতাৰ ভিতৰত আহে গতিকে আমি সেই কামখিনি মানে অসমেই হওক বা নৰ্থ ইষ্টেই প্ৰথমবাৰৰ বাবে মানে সেই কাৰ্বন ক্ৰেডিট প্ৰজেক্টখিনি পালে আৰু তাৰপিছত পৰ্যায়ক্ৰমে কাৰ্বনৰ লগত জড়িত যিখিনি বিজনেছ হয় আমি বা তাৰ যিখিনি আমাৰ ছ'চাইটিক আমি ছাষ্টেইনেবল ৱেত কাম কৰিব পাৰোঁ তাক এটা কাৰ্বন ফাইনেন্সিঙৰ থ্ৰুৱেদি গতিকে তাৰপিছত লাহে লাহে সেই কামখিনি কৰিব ল'লোঁ চিকুৱেছ কেপিটেলৰ পৰা আমি আৰম্ভ কৰিম বেলেগ এজেঞ্চিক এতিয়া আমি ছাৰ্ভিচ প্ৰভাইড কৰি আছোঁ আৰু এতিয়ালৈকে মানে আমাৰ সেৱাৰ থ্ৰুৱেদি আমি যোৱা 7 বছৰত আমি 7 লাখ বেনিফিচাৰীক আমি অসম বিহাৰ আৰু ছত্তীশগড় এনেকৈ আমি কি বুলি কয় ছাৰ্ভিচ প্ৰভাইড কৰিছোঁ আৰু আমি সেই যিখিনি বেনিফিচাৰী আৰু কোনোবাই যদি কয় যে বেনিফিচাৰীখিনিনো আপোনালোকে যিখিনি দিলে সেই বেনিফিচাৰীবোৰ আপোনালোকে একাউণ্টেবিলিটি কি তো আমি সেই ডকুমেণ্টছ কৰোঁ একাউণ্টেবিলিটি চেক কৰোঁ আৰু আমাৰ প্ৰজেক্ট এটা যেতিয়া ফিল্ডত ইমপ্লিমেণ্ট হয় প্ৰজেক্টটো ইমপ্লিমেণ্ট হোৱাৰ পাছতে আমি প্ৰজেক্টটো ডে বাই ডে ভেৰিফিকেশ্যনো হয় কাৰণ আমি মানুহে ইউজ কৰি আছে নাই কাৰণ নতুন টেকন'লজি নতুন বস্তু এটা দিলে মানুহৰ থাকে কি কেনেকৈ ইউজ কৰিম গতিকে আমি হেণ্ড হোল্ডিঙো কৰি থাকোঁ টাইম টু টাইম আৰু মানুহৰ ঘৰত ভিজিটো থাকে যাতে ষ্ট'ভটো মানুহে ইউজ কৰে আৰু তাৰ পৰা যিখিনি বেনিফিট হয় এনভাইৰমেণ্টৰ যিখিনি বেনিফিট হয় গছ কটাটো কমে খৰি কম ইউজ হয় তাৰ লগতে আমাৰ স্বাস্থ্যৰ লগতে যিটো লাভালাভ আছে সেই বস্তুটো মানুহৰ আগত এটা আমি মেছেজ দিব চেষ্টা কৰোঁ আৰু ইয়াৰ জৰিয়তে আমি ভাবোঁ যে অসমত আৰু সৰহকৈ আৰু বেছি মানুহক আমি এই প্ৰজেক্টটোৰ থ্ৰুৱেদি মানে লাভালাভটো দিব পাৰিম সময় অনুযায়ী মানে যিহেতু লাহে আমি সেইবোৰ পৰিকল্পনা লৈ আছোঁ সঁচাকৈ আদৰণীয় প্ৰশংসনীয় আৰু ভাষাহীন আচলতে ইমান ডাঙৰ এটা উচ্চ চিন্তাধাৰাৰে আমাৰ অসমীয়া ডেকাসকলে আগবাঢ়ি গৈছে আৰু বিশেষকৈ আমি পলিউশ্যন ফ্ৰী এটা পৰিৱেশত আমি থাকিব লাগে সকলোৱে আমি মাত মাতি আহিছোঁ কিন্তু কেনেকৈ তাৰ বিকল্পটো কিন্তু বাছি উলিওৱাটো বহুত ডাঙৰ কথা আৰু আমাৰ আজি যুৱচামে যদি তাক ডে বাই ডে যদি তাক আমি আচলতে তাক পৰীক্ষণ নিৰীক্ষণ কৰি যদি আগবাঢ়িব পাৰিছে তেন্তেহ'লে খুবেই আমাৰ পৰিৱেশটোৰ কাৰণে আমাৰ দেশখনৰ কাৰণে এটা যোগাত্মক বিষয় বিবেক আমি পুনৰ আপোনাৰ কাষলৈ আহিছোঁ আপোনালোকে এতিয়া 7 লাখৰো অধিকক এনেকুৱা আমাৰ গ্ৰাম্যাঞ্চলৰ মহিলাসকলক এনেকুৱা ধৰণে যোগাৰ ধৰিছে বুলি জানি আহিছোঁ এতিয়া মূল কথালৈ আহোঁ যে পইচা কিমান ল'ব লগা হয় এটা ষ্ট'ভত আমি আমাৰ প্ৰতিটো প্ৰজেক্টৰ মানে তাৰ যিটো প্ৰজেক্ট বেলেগ ধৰণৰ হয় যেনেকৈ আমি 7 লাখ বেনিফিচাৰী যিটো ক'লোঁ সেইটো আমাৰ LED প্ৰজেক্টৰ লগতো সামৰি আছে তাৰ লগতে আমাৰ ষ্ট'ভৰ লগতো সামৰি আছে আমাৰ টোটেল ফিগাৰটো কৈছোঁ আৰু আমি LED ক্ষেত্ৰত আমি সেই কথাটো আমি পিছত পাতিম কাৰণ এইটো প্ৰজেক্ট টোটেলি ডিফাৰেঞ্চ বাট আমি আজি ষ্ট'ভৰ যদি কথা পাতোঁ সেই ষ্ট'ভৰ ক্ষেত্ৰত আমি কোনো পইচা নলওঁ আমাৰ মেইন কাৰণ এইটোৱে যে আমি চাওঁ যে মানুহ ঘৰত খৰি ইউজ কৰিছে নাই যদি মানুহে ট্ৰেডিশ্যনেল যিটো আমি চৌকা ইউজ কৰোঁ 3টা ইটা দি পেলাই যিটো আমাৰ নৰ্মেলি খানা বনোৱাৰ কাৰণে ব্যৱহাৰ কৰে চৌকা সেই চৌকাটো যাৰ ঘৰত আছে সেই মানুহখিনিক আমি এই মানে চৌকাটো মানে উন্নত মানৰ চৌকাটো আমি ইম্প্ৰুভ কুক ষ্ট'ভটো আমি ডিষ্ট্ৰিবিউট কৰোঁ যাতে সেই মানুহখিনিয়ে সেই খৰিটো কম ইউজ কৰিব পাৰে আৰু নজনাকৈ তেখেতে এনভাইৰমেণ্টক কণ্ট্ৰিবিউট কৰিব পাৰে এনভাইৰমেণ্টটো হেল্ডি কৰিবৰ কাৰণে আমি নজনাকৈও যদি কিবা কাম কৰি আছোঁ বা আমাৰ যদি খানা বনোৱা যিগৰাকী আমাৰ মানে মাইকী মানুহ আছে ঘৰৰ তো গৃহিণীগৰাকীয়েও যদি নজনাকৈ এনভাইৰমেণ্টক এটা কণ্ট্ৰিবিউট কৰি থাকিব পাৰে ন চৌকাটো ইউজ কৰাৰ ফলত আমি ভাবোঁ যে সেইটোৰ থ্ৰুৱেদি আমি সুস্থ আৰু সবল এটা আমি আমাৰ এনভাইৰমেণ্ট বা আমাৰ পৰিৱেশ এটা আমি দিব পাৰিম আৰু পৰিৱেশটো আমি স্বাস্থ্যৱান কৰি ৰাখিব পাৰোঁ যেনেকৈ আমাৰ সুস্থ ৰাখিবৰ কাৰণে আমি নিয়মিত ব্যায়াম আৰু আমাৰ মানুহখিনিক ভাল খাব লাগে তেনেকৈ আমাৰ পৰিৱেশটো আমাৰ যিবোৰ অদৰকাৰী গেছ ভাণ্ডাৰ আছে সেইবোৰ আমি বঢ়াই থকাতকৈ আমি যদি কাৰ্বন বা বাকী যিবোৰ অদৰকাৰী গেছ কমাব পাৰোঁ তাৰ কাৰণে যদি চেষ্টা কৰোঁ তেতিয়াহ'লে আমাৰ পৰিৱেশটো এটা স্বাস্থ্যৱান হয় গতিকে আমি পৰিৱেশটো স্বাস্থ্যৱান কৰা জৰুৰী প্ৰিয় দৰ্শক আপোনালোকে দেখিলে সময়ৰ লগত খাপ খোৱাকৈ কিদৰে সেৱাৰ দৰে NGOয়ে বহল পৰিসৰত কাম কৰিছে যি উন্নয়নে অদূৰ ভৱিষ্যতে পৰিৱেশ ধ্বংস নকৰাকৈ সমাজৰ হিতাৰ্থে কাম কৰে সেয়া প্ৰকৃতাৰ্থত উন্নয়ন এখন প্ৰগতিশীল সমাজৰ বিবেক বৰাৰ দৰে যুৱ প্ৰজন্মক লৈ আমি গৌৰৱান্বিত আৰু সেৱাৰ দৰে বেচৰকাৰী সংস্থাক লৈ আমি আশাবাদী
প্ৰিয় দৰ্শক, যিকোনো এটা কাম কৰাৰ আগতে 10 বাৰ ভাবিব পৰিৱেশৰ কথা আমি কিমান চিন্তা কৰিছোঁ। আপুনি চাই আছে আছাম ফ্লাছ ডিস্কভাৰ ডিভাইন।